পইচাও নাই, বজাৰো কৰিব লাগছিল, কি কৰা যায়? এ ৰহ, ফটোজেকে একবাৰ ফোন মাৰো ৰহ। পাছপোৰ্ট ভিজা আছে নেকি? মই যে আমেৰিকা লণ্ডনত সোমাই থাকিম, পাবি দে। এ নাই দে ভাই, বেয়া নাপি, মোৰ একদম পইচা নাই। দিয়ে ভাই, দিবা নোৱাৰো দে, বেয়া নাপি। এ তয়ো মানে, দে দে হ'ব দে, দে অ দে। অ জিতেন দা দুনে, অ নন্দ দুন, বা বহুত দিনৰ মূৰত দেখিলো তোক। আহ ৰ, এ আহ এফালে আহ, বহুৱা অলপ। অ যাইছো ৰ। ক'ত যা? একদম কানি কাপোৰ ভিন্দি ফিটিং দু। এ মটং আছে, ক'ত যাওঁ ৰ? কিয়া এ? এ মোবাইল এটা কিনবে যাওঁ ৰ। হাৰে, তই দু একমাহ আগতে এটা মোবাইল কিনিছিলিয়ে, ভাঙিল নাকি সিটো? এই নহয়, মোৰ কাৰণে নহয়, বৌৰীৰ কাৰণে। এই 5,000 টকামানৰ ভিতৰত ভাল মোবাইল কি পামনো? এই এটা ভাল টুপি দিব পাৰি দুখনে, কমচে কম অলপ টকা ওলাব পাৰি আৰু পায়। ঘৰতো চব্জি বজাৰখিনি হ'লা হয় ৰ, কেনকে পাৰো টুপি দিবা চাওঁ ৰ। এই কি ভাল মোবাইল পামনো 5,000 টকাত? নকা কিয়া জিতেন দা, মই তোক ভাই হিচাপে কৈছো, তই বৌক মোবাইল কিনি নেদবি। কিয়া? মই তিৰিটোক মোবাইলটো কিনি দি যি ভুল কৰছো জীৱনত, আৰু তাত থাকি ডাঙৰ ভুল কৰিব নাই মই। মানে অলপ বুজে কচোন। আমাৰ কবিতাই কেনে ভাতন যাবনে তইতো জানাই, একবাৰ মুখত দিলি খাই থাকো খাই থাকো লাগে। কিন্তু এ 6 মাহমান আগতে তাইক এটা মই মোবাইল কিনি দিছিলো ভাই, সিন্নাৰ পাই তাই বা ঘৰৰ ক'ত দালি থাকে, ক'ত নিমখ থাকে, ক'ত চেনি থাকে গমে নাপায়। এনি টাইম ফেচবুক হোৱাটছআপ, হে ময়ে ভাত ৰান্ধবা লগা হৈছে আজিকালি। ইগলা যি মই পিন্ধি আছো, হে ময়ে ধুব লাগে। আৰু ৰাতিপুৱা হওঁতে মই ভাত বনাই থৈছো, বুজছা? জিতেন দা, মই তোক আৰু একবাৰ কৈছো, মোৰ নিজৰ ভাই হিচাপত কৈছো তোক, তই মোবাইল বৌক কিনি নেদবি, নহ'লে তোৰ জিনা আৰাম হৈ যাব। নন্দ, তই মোক এটা ভাল কথা ক'লিয়ে। অ তাইক মই মোবাইল কিনি নেদাওঁ নন্দ, নহ'লে তোৰ নিচিনা গতি হ'ব মোৰ এতিয়া 5,000 টকাটোও বাচিল, লগতে লাইফটো বৰবাদ হৰপাও বাচিল। হয় মোৰ লগত থাকলি তই বৈদ্য সদ্য আইদা পাবি। হয় দে ভাই, এই যেনকে যি 5,000 টকাটো বাচিল। অ দে মই এতিয়া যাওঁ দে। ঐ ৰ, হা 500 টকা এটা দি যা। কিয়া? হাৰে, তোৰ 5,000 টকা বাচি গেল না? নাই, কাৰ কাৰণে বাচিল? মোৰ কাৰণেহে বাচিল। অ ৰ, দি আছো ৰ। আৰে 5,000 টকা যত চাই মোৰ 500 টকা গেলি, কি লছ আছে? ইখেন ৰাখ দে, মই যাওঁ দে, ভাল বাচিলে কিন্তু। হাজিৰ হাজিৰাটো উল্লাগ দে, কি বুৰ্বক মাষ্টৰ ই, কেনকেনো মাষ্টৰ হৈছিলে ই। ঘৰত বা কি চব্জি লাগে একবাৰ ফোন কৰিয়ে চাওঁ ৰ। হেল্ল, অ নন্দকা, অ নেথেৰাম, কি কৰি আছা? আছো ৰ ঘৰত। এ যাচোন, বৌহেৰে ফোনটো অলপ দিগে। থেই সদায় সদায় নাটক কৰি থাকা তই, তই এটা বৌক মোবাইল কিনি দিব নোৱাৰা নেকি? 600-700 টকাতে জিঅ' মোবাইল এটা পাই, সৰু সৰু কথাৰ কাৰণে তহঁতে সদায় ফোনটো লৈ দাঢ়ি থাকিব লাগে। নাযা কিয়া এ ভাই, নিজৰ বুলিহে কৈছো, পইচা থাকিলে আৰু বৌহেৰে কিবা মই মোবাইল কিনি নেদাও নেকি? যাচোন যা, এইখিনি হেল্প কৰি দি। দে দে যাই আছো দে। ই মানুহৰ আগত হ'লে গাজা মাতিব পাৰে, তিৰিটো হ'লে এটা মোবাইল কিনি দিব নোৱাৰে, কি যি হ'ব।